मैं स्वीकार करता हूं हम लोग नाकामयाब रहा। অসমত আছে 1,25,00,000 বাংলাদেশী, 1.25 crore মিনি বাংলাদেশত পরিণত হয়েছে বরাক উপত্যকা। এফালে মুখ্যমন্ত্রীর সতর্কবাণী, আনফালে প্রবীণ তোগাড়িয়ার বিস্ফোরণ। 3 crore ইলিগেল বাংলাদেশী ঘুসপেটিয়ে। বুধবারে ঝাড়খণ্ডত মুখ্যমন্ত্রী কৈছিল অসমত আছে 1,25,00,000 বাংলাদেশী। অসমত হিন্দুসকলে এতিয়া অস্তিত্ব রক্ষার বাবে যুঁজিব লগা হৈছে। অসমৰ 126 গৰাকী বিধায়কৰ ভিতৰত 40 জনেই নিৰ্বাচিত বাংলাদেশীৰ ভোটেৰে নিৰ্বাচিত হৈছে। বাংলাদেশীয়ে অসমত মন্ত্ৰী বিধায়ক হৈছে। অসমত বিধানসভাৰ অধ্যক্ষ, উপায়ুক্ত, দণ্ডাধীশো হৈছে বাংলাদেশী, যাৰ পৰিণতিত আমি অস্তিত্বৰ বাবে সদায় যুঁজিবলগীয়া হৈছে। आज हमारा असम में घुसपैठी जो बांग्लादेश से रिलेटेड लोग है, द वॉल्यूम इज 1.25 करोड़। ये एक बहुत बड़ा समस्या बन चुका हूँ और असामीस लोग अपना आइडेंटिटी खो चुका हूँ। हम स्वीकार करता हूँ झारखंड का पुण्य भूमि में, भगवान बिरसा मुंडा का पुण्य भूमि में, कि हम लोग गलती किया, बंगाल और असम ने गलती किया, इसलिए मैं स्वीकार करता हूँ हम लोग नाकामयाब रहा। घुसपैठिया का 40-40 विधायक होते हैं हमारा विधानसभा में, मंत्री होते हैं, स्पीकर होते हैं, मजिस्ट्रेट होता है, डीसीज होते हैं, हम अभी रुकने वाला स्थिति में नहीं है। मुख्यमंत्री ए मंतव्यर पिछते प्रतिक्रिया प्रकाश करे शासक विरोधीर बहु नेता विधायक ভূপেন বৰাই কয় মোদী হিমন্তৰ কথা বেছি শুনি থাকিলে সকলোৰে দিগদাৰ হ'ব। এফালে প্ৰধানমন্ত্ৰীজনে টিভিত কান্দি কান্দি কৈছে যে মই হিন্দু মুছলমান নকৰোঁ, কোনে ক'ত কি কৈ আছে এতিয়া কেইদিনমানৰ পাছত আপোনালোকে যদি এইবিলাক একেৰাহে চাই থাকে, চাই থকা মানুহ খেলি মেলি হ'ব। কাৰণ মোদী ডাঙৰীয়া এতিয়া নিজে কৈ আছে নে যে মই হিন্দু মুছলিম নকৰোঁ, যিদিনাখন মই হিন্দু মুছলিম কৰিম মোৰ ৰাজনৈতিক কেৰিয়াৰ শেষ হৈ যাব, মই তাৰপাছত আৰু ৰাজনীতি নকৰোঁ। এতিয়া নতুনকৈ এজন ওলাইছে আমাৰ এইফালৰ পৰা হিন্দু মুছলিম, কাৰণ ভাবিছে যে এজনে কৰিটো 10 বছৰ কিবা এটা পালে, গতিকে ময়ো কৰি চাওঁ। AIUDFৰ ৰফিকুল ইছলামে কয় অসমত 1,20,00,000 মুছলমান অসমীয়া হয়। মুছলমানসকল যদি অনুপ্ৰৱেশকাৰী তেন্তে মুখ্যমন্ত্ৰীৰ পূৰ্বপুৰুষো অনুপ্ৰৱেশকাৰী, আমি অনুপ্ৰৱেশকাৰী হলে মুখ্যমন্ত্ৰীও অনুপ্ৰৱেশকাৰী। চিয়ামৰ এইটো চূড়ান্ত সাম্প্ৰদায়িক বক্তব্য। চিয়ামে এইবিলাক অসমত আহি আপোনাৰ নগাঁও কওক, করিমগঞ্জ কওক, আৰু কিছুমান এলেকাত গৈ তেখেতে এই মিয়া এলেকাত সোমাই, মাইনৰিটি এলেকাত সোমাই ভোট ভিক্ষা কৰি আছিল। এতিয়া গৈ বাহিৰত গৈ সংখ্যালঘুৰ বিৰুদ্ধে মাত মাতি আছে। গোটেই ভাৰতে জানে, হিষ্ট্ৰী যিসকল পঢ়িছে জানে তেখেতসকলে যে অসমত 1,20,00,000 মুছলমান যিসকল আছে এইসকল অসমীয়া হয়, এইসকল ভাৰতীয় হয়, এইসকল বিদেশী নহয়। যদি এইসকলক মুখ্যমন্ত্ৰী বিদেশী বুলি ভাব দেখি আছে, মুখ্যমন্ত্ৰীৰ পূৰ্বপুৰুষতো কোন নজৰ পৰা আহিছে। নুৰুল হুদাই কয় মুছলমানৰ বিৰুদ্ধাচৰণৰ বাবে বিজেপিৰ জন্ম হৈছিল। তেওঁলোকৰ বিজেপি দলৰ জন্ম হৈছে মুছলমানৰ বিৰুদ্ধে। গতিকে সাম্প্ৰদায়িকতাৰ কথা কৈ মানুহবিলাকক আৱেগিক কৰি, সাম্প্ৰদায়িকভাৱে আৱেগিক কৰি তেওঁলোকে ভোটৰ সময়ত আৱেগিক কৰি কৰা, এইটো পূৰ্বৰ পৰাই কৰি আছে, তেওঁলোকে আগৰ পৰাই কৰি আছে, আৰু সেই আৱেগিক কৰিয়ে দুবাৰ তেওঁলোকে শাসনভাৰ দখল কৰিলে। অবৈধ অনুপ্ৰৱেশকাৰীক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্যই দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। তাৰ মাজতে আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদৰ নেতা প্ৰবীণ ভাই টুকাৰিয়াই কয় যে মিনি বাংলাদেশত পৰিণত হৈছে বৰাক উপত্যকা। ভাৰতবৰ্ষত বৰ্তমান 3 কোটি আৰু অসমত 50,00,000 অবৈধ বাংলাদেশী আছে। লগভগ 3 crore ইলিগেল বাংলাদেশী ঘুসপেটিয়ে হে, সবসে জাদা 50,00,000 সে জাদা আসাম মে হে, উনকো নহি হটায়েঙ্গে তো এ 3 crore কে বচ্চোঁ কি সংখ্যা 15-20 crore হো জায়েগি, অর অকেলে আসাম নহি পুরে ভারত মে হিন্দু কো অল্পসংখ্যক বনাকর। তোগাড়িয়াৰ এই মন্তব্যৰ পিছতে আলোড়নৰ সৃষ্টি হৈছে বৰাকত। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ AIUDFৰ নেতাসকলে। প্ৰবীণ ভাই টুকাৰীয়াক গ্ৰেপ্তাৰৰ দাবী আমিনুল হক লস্কৰৰ।
আজি আমার মুখ্যমন্ত্রী 1,25,00,000 বাংলাদেশী আছে, আর প্রবীণ ভাই টুকুরিয়া 3 দিন পিছত প্রায় 75,000 বাংলাদেশী দেশি করে ললে। আগতে প্রবীণ ভাই টুকুরিয়াত এরেস্ট করব লাগে, মুখ্যমন্ত্রীর কথার উপর তার কথা কোয়ার কোনে সাহস দিলে? ইপিনে মুখ্যমন্ত্রীর মন্তব্যত প্রতিক্রিয়া প্রকাশ করেছে অসম জাতীয় পরিষদের সভাপতি লুরিণজ্যোতি গগৈ। অসমত অবৈধ বিদেশী থাকাটো মুখ্যমন্ত্রীয়ে নিজ মুখেরে স্বীকার করেছে, গতিকে বিদেশীক চিনাক্ত করে বহিষ্কার করারও দায়িত্ব মুখ্যমন্ত্রীর লগতে কেন্দ্রীয় সরকারের বলে কয় লুরিণজ্যোতিয়ে। কিন্তু তাকে নকরি উলুতায় CAA জাপি দি সরকারে বিদেশীক সংস্থাপনহে দিছে বলে কটাক্ষ লুরিণ। দ্য ভলিউম ইজ 1.25 crore। মুখ্যমন্ত্রী সঁচা কথাই কৈছে, স্বীকার করেছে বিদেশী থাকার কথা। গতি বিদেশী যেহেতু আছে, তেওঁলোকে ব্যবস্থা আছে বিদেশী চিনাক্তকরণ করে বহিষ্কার করব লাগে। কিন্তু তাকে নকরি অতিরিক্ত 43 বছর বিদেশী জাপি দিবর কারণে মুখ্যমন্ত্রী আর দিল্লির কেন্দ্রীয় সরকারে সিদ্ধান্ত লৈছে, কা জাপি দিছে। আর অতদিনে অসমৰ ৰাইজে কৈ আহিছে অসমত বিদেশী আছে, 71 চনের পিছত অহা বিদেশী ইয়ার পৰা বিতরণ করব লাগে, তেওঁলোকক তেওঁলোকৰ নাম ভোটার তালিকার পৰা কৰ্তন কৰিব লাগে আৰু তাৰপিছত তেওঁলোক বিতৰণ কৰিব লাগে। কিন্তু এই দায়িত্ব চৰকাৰে পালন কৰা নাই, গতিকে মুখ্যমন্ত্ৰীয়ে কোৱা কথাটো সঁচা। আজ আমাৰ আসামে ঘুসপেটি যে বাংলাদেশ সে রিলেট। ব্যুরো রিপোর্ট, News18 অসম নর্থ ইস্ট। ইয়ে এক বহুত বড়া সমস্যা বন চুকা হুঁ, ইসলিয়ে মই স্বীকার করতা হুঁ হম লোক নাকামিয়াব রহা। ঘুসপেটিয়া কা 40-40 বিধায়ক হতে হ্যাঁ আমারা বিধানসভা মে।